So hey guys, welcome back to my channel. Ki khob apnalukor akha korisu apnalu sokolu bhale ase aru aji video tu bahut interesting hobole ulaise aru apnaluke hoyto gom paise thumbnail sai gom paise je aji ki video loi ahisu aru aji mur logot ase apnalukor vindo ea hi kodia hi আজি আমাৰ আপোনালোকৰ ভিনটো আজি মই একেলগে উলাইছো আজি আমি কবলে উলাইছো আমাৰ লাভ ষ্টৰী আৰু লাভ ষ্টৰীটো আমাৰ বহুত ইন্টাৰেষ্টিং মানে তেনকা আমাৰ দিঘলিয়া নহয় ৰিলেচনটো তথাপিও যিমানখিনি আছিলে আৰু হিমানখিনি কম আমাৰ ৰিলেচনটো কেনেকা আছিলে তো ফার্স্ট ষ্টাৰ্টিং কোনে কৰিব তুমি কৈবা নে আমাজনে পাহৰি থাকিলে আমাৰ দুজনে কোন চিনাকি হৈছিল কোন লগ পাইছিল কেনেকে ভাল পোৱা হল সব পাহৰি থাকিলে তথাপিও যিকোন মনত আছে হেয়াই কম আৰু থুলমূলকে কম ভিডিঅটো বেছি দীঘলীয়া নকৰোঁ ফাৰ্ষ্ট মই দেখিছিলোঁ মোৰ এজনী লগৰ ছোৱালীৰ ৰিলেশ্যনৰ সকামত হয়নে ৰিলেশ্যনৰ সকামত আছিলে নে তোমালোকৰ বা বিয়াত আছিলে প্ৰথম গৈছিলোঁ মোৰ লগৰ এজনীৰ লগত মানে মাকৰ লগত আৰু তাইৰ লগত আমাৰ ডাঙৰ বাৰ বিয়া খাবলৈ গৈছিলোঁ তেতিয়া ইমান চিনাকি হোৱা নাই অকল দেখা দেখি হৈছিলে মোৰ দেখিলোঁ আৰু এওঁ দেখিলে মোক আৰু বাছ সেনেকৈ গ'ল আৰু তাৰপিছত মানে সেইটো ইমানটো আৰু ইমান ফিলিংছ তেনেকুৱা নহয় তাক ভাল লাগিলে আৰু তাৰপাছত আকৌ নেক্সট লগ পালোঁ সেই লগৰজনীৰে ৰিলেশ্যনৰ সকাম এখনত গৈছিলোঁ ককাক এজনৰ ঢুকাইছিলে সকাম বছৰীকা সকামত গৈছিলোঁ তাত দেখা দেখি হ'ল আৰু ইজনে সিজনক অলপ অলপ চাইছিলোঁ তুমি চাইছিলা নে মানে চাইছিলোঁ মানে তেনেকৈ খানা পিনা দিয়াত আছিলা নেকি তুমি খানা পিনা দিয়াত আছিলে আৰু মই ধুনীয়াকৈ মেখেলা চাদৰ পিন্ধি গৈছিলোঁ আৰু মোৰ লগৰজনীৰ ৰিলেশ্যনৰ ঘৰতে থাকিছিলোঁ দুদিনমান তো আমাৰ মোৰ শাহুমাৰ লগত এওঁ মানে গৈছিলে সকামলৈ আৰু তেনেকৈ দেখিলোঁ আকৌ দুবাৰ তিনিবাৰ এনেকৈ দেখা দেখি হ'ল তেনেকৈ দেখা দেখি হৈ হৈ মানে অকণমান ইজনে সিজনক মানে চোৱা চিতা কৰিছিলোঁ তাৰপিছত তেনেকুৱা কোনো মানে হেৰি চা চিনাকি হোৱাই নাই অকল মানে চকুৰে চাওঁ দেখে বাছ ইমানে হয় নাই চা চিনাকি হোৱাই নাছিলোঁ তাৰ লগৰজনীয়ে মানে জোকাৰি আছিলে যে অঁ তই ইমানকৈ চাই আছ তোৰ ভাল লাগিছে নেকি এনেকৈ তেনেকৈ জোকাৰি আছিলে তাৰপিছত মই ইমান ক'লোঁ কি না সেইটো আৰু এতিয়া চিনাকিয়ে হোৱা নাই কেনেকৈ মানে হ'ম মানে কেনেকৈ চিনাকি হ'ম সেইটো ভাবি আছিলোঁ আৰু এনেই ভাল লাগিছে বুলি ক'লোঁ আৰু লগৰজনী তাৰপিছত অঁ তুমি নাম্বাৰ কাৰ পৰা লৈছিলা মোৰ ভাইটি এটাই মানে মোৰ নাম্বাৰটো আৰু মই যেতিয়া ডিব্ৰুগড়ত পঢ়ি আছিলোঁ ডিব্ৰু কলেজত তেতিয়া মানে মই হোষ্টেলৰ ৰুম পোৱা নাছিলোঁ তেতিয়া মই সেই লগৰজনীৰ ঘৰতে আছিলোঁ আৰু মানে সেই যোনজন ভাইটি সেইজনে মানে আমাৰ সেই লগৰজনীৰ ৰিলেশ্যনৰ হয় ন ৰিলেশ্যনৰ আছিলে মোৰ লগৰজনীৰ ৰিলেশ্যন সি মানে তেনেকৈ সম্ভৱ মোৰ নাম্বাৰটো উলিয়ালে আৰু উলিয়াৰ পাছত প্ৰথম মানে তেনেকৈ ফোন কৰা নাই মই তেতিয়া ৰুম পালোঁ মই তেতিয়া হোষ্টেলৰ ৰুম পালোঁ ৰুম পোৱাৰ পাছত মানে এটা আননোন নাম্বাৰ পৰা প্ৰথম হাই বুলি আহিছিলে ন প্ৰথম মেছেজটো হাই বুলি আহিলে তাৰপিছত মোৰ তেনেকৈ হোৱাটছআপৰ মেছেজো নহয় ফোন মেছেজ আহিছিলে হাই বুলি তাৰপিছত মই ৰিপ্লাই দিলোঁ হাই কোন হয় বুলি ক'লোঁ তাৰপিছত তুমি তেতিয়া ক'লা কি ফোন কৰিব পাৰিম নেকি এনেকৈ বুলি ক'লা মই এনেকৈ তেনেকৈ হয় নেকি এনেকৈ কিবা এটা ক'লা তাৰপিছত ফোন কৰিলে বেয়া পাবা নেকি বুলি ক'লে তাৰপিছত মই তেতিয়া আৰু ডাঙৰ মুঠকৈ তেতিয়া মই কৰক এনেকৈ বুলি ক'লোঁ আৰু তাৰপিছত ফোন কৰিলে তাৰপিছত তেতিয়া মানে ক'লে আৰু এনেকৈ তেনেকৈ নাম্বাৰ ল'লোঁ তোমাক দেখা দেখি হৈছিলে মোৰ বাইদেউ বিয়াটো আহিছিলা এনেকৈ তেনেকৈ কৈছে আৰু মানে তোমালোকৰ চিনাকি হ'ব পাৰিম নেকি এনেকৈ তেনেকৈ ক'লে কোৱাৰ পাছত আৰু তেনেকৈ আৰু ফোনৰ যোগে কথা পতা হ'ল আৰু তাৰপিছত দূৰে দূৰে দেখা দেখি হয়নে তুমি মুখা আগেদি হোষ্টেলৰ মুখা আগেদি যোৱা দেখা দেখি হয় ক'ৰবাত বজাৰত দেখা দেখি হয় তেনেকৈ মানে ফেচ টু ফেচ কথা পতা নাছিলোঁ ফোনতে কথা পতা হৈছিলে তাৰপিছত তেনেকৈ এমাহমান গ'ল চাগে এমাহমান যোৱাৰ পাছত তুমি মোক প্ৰপ'জ কৰিছা একোৱে প্ৰপ'জ কৰা নাই ডাইৰেক্ট অকল ৰাতিপুৱা শুই উঠিছোঁ মানে হোষ্টেলত শুই উঠি আৰু মানে অকণমান এলাহ হৈ থাকে ন কাম বন নাথাকে শুই উঠি আগফালে বহি আছোঁ আৰু চাদৰৰ ওপৰত বহি আছোঁ তেতিয়া এটা মেছেজ আহিছে গুড মৰ্ণিং বুলি আহিলে অহাৰ পাছত ডাইৰেক্ট আই লাভ ইউ ডাইৰেক্ট এটা লাইনতে এইটো চব লিখা আছে আই লাভ ইউ বুলি লিখা আছে তাৰপিছত মই দেখি শ্বক্ড হৈ গ'লোঁ তাৰপিছত
ফোন কৰিলোঁ। ফোন কৰাৰ পাছত আৰু কিছুমান মানে কথা বতৰা পাতিলোঁ, হয় নাই, যে এটা ৰিলেশ্যন আগবঢ়াৰ আগত মানে কিছুমান মানে ডিছকাছ হ'বলগীয়া হয়, কাৰণ এমাহৰ চিনাকিৰ পাছত পটককেতো মানে বস্তুটো একচেপ্ট কৰিব নোৱাৰি, আৰু মানে ভাল বেয়া সকলোবোৰ কথা ডিছকাছ কৰা হ'ল। তাৰপাছত কিছুমান পাষ্টৰ কথাও কিছুমান পতা হ'ল, এওঁ কিছুমান লাইফত থাকিবও পাৰে, আগতে সেইবোৰ ডিছকাছ হৈ গ'ল, মোৰ লাইফত কোনোবা আছিলে যদি সেইটো ডিছকাছ কৰা হৈ গ'ল। তাৰপাছত মানে ক'লোঁ আমি দুটা ছিংগল আছোঁ, তো মানে ক'লে আৰু যে যদি তোমাৰ মন আছে তেতিয়াহ'লে মানে এনচাৰটো দিবা গধূলিলৈ, এনেকৈ তেনেকৈ কোৱা হ'ল আৰু। তাৰপিছত বহুত ভাবি মেলি তাৰপিছত মই ৰিপ্লাই ফোনত দিলোঁ নে মেছেজ কৰি দিলোঁ জানো, পাহৰিলোৱে, হোৱাটছএপত নে ফোন মেছেজত দিছিলোঁ, ফোন মেছেজত দিছিলোঁ, হোৱাটছএপত দিছিলোঁ ন, তো সেনেকৈ গধূলিলৈ ক'লোঁ নেকি, গধূলি মানে একদম ৰাতিলৈ ক'লোঁ, ৰাতিলৈ কোৱাৰ পাছত পিছদিনাখন লগ কৰিম বুলি কৈয়ে দিলে আৰু। তেতিয়া যে আমি ভূটীয়া মাৰ্কেটত লগ কৰিছিলোঁ, কি আছিলে জনছ বুলি এখন কিবা জনছ নে কি বুলি আছিলে ৰেষ্টুৰেণ্টখন আছিলে যে, অঁ, তাৰপিছত সেই মানে পিছদিনাখন লগ কৰিম ভালকৈ ফেচ টু ফেচ কথা পাতিম এনেকৈ বুলি ক'লে আৰু। তাৰপিছত আমাৰ ডিব্ৰুগড় হয়তো কিছুমানে চিনি পাবও পাৰে, ভূটীয়া মাৰ্কেট আছে, তো সেই ভূটীয়া মাৰ্কেটৰ ওচৰত এখন মানে ৰেষ্টুৰেণ্ট আছে, খুব মানে সেয়াত ম'ম' আৰু চাওমিনৰ কাৰণে ফেমাছ আৰু তেতিয়া, আৰু আজি 2015 চনত, তো সেনেকৈ আৰু লগ কৰা হ'ল, মানে আৰু 2015 চনত বিয়া পাতিছিলোঁ, আজি ছবছৰ চলি আছে বিয়া হোৱা, অঁ ছবছৰ কমপ্লিট আৰু। তাৰপিছত মানে তাত লগা হ'ল, আৰু মই তেতিয়া লগত বেলেগ এজনী মোৰ হোষ্টেলৰে মানে তলত আছিলে ফেমিলি মানে লগৰ এজনী, তাই MDKত পঢ়িছিলে ডিব্ৰুগড়, আৰু মই ডিব্ৰুগড় কলেজত পঢ়িছিলোঁ, তাইৰ লগত গ'লোঁ, যোৱাৰ পাছত লগ কৰিলোঁ, আৰু তেতিয়াতো অকণমান অকণমান লাজ থাকেই আৰু, ভালকৈ কথা পতা নহয়, অকণ অকণ কথা পাতোঁ মানে, সেনেকৈয়ে কথা পাতি পাতি তাৰপিছত আৰু গৈছে আৰু ৰিলেশ্যনটো গৈ আছে, তেনেকৈ মাজতে কাজিয়াও হয়, আকৌ বন্ধ হয় কথা পতা, আকৌ ভাল হওঁ, আকৌ লগ কৰা হয়, তেনেকৈয়ে দুমাহমান গ'ল। মাজতে ইণ্টাৰেষ্টিং হ'ল মানে যেতিয়া আমাৰ মানে কাজিয়া হয় তেতিয়া মই ফোনটো ৰিচিভ নকৰোঁ, ফোন ছুইচ অফ কৰি থৈ দিওঁ, তাৰপিছত কৈ দিয়া তোমাৰ, তেতিয়া ৰাতি 11টা-12টামান বজাত একদম এই ঠাকুৰ থানৰ পৰা, আৰু মই আছিলোঁ চকিটিঙৰ ৰেলৱে কলনীৰ ফ্ৰণ্টত আছিলে মোৰ ৰুমটো, ৰাতি 11টা-12টা বজাত একদম বাইক লৈ একদম ৰুমৰ তলত আহি পাই যায়হি, মানে মই যেতিয়ালৈকে মানে ফোন ৰিচিভ নকৰোঁ তেতিয়ালৈকে মানে তেওঁ মানে ৰাতি ৰাতিখন ৰখিয়ে থাকিব নাযায়, মানে তেনেকুৱা হৈ যায়, মানে খঙতে আহে নে দুখতে আহে নাজানো আৰু, আহিলৈ তলত ৰখি থাকিবহি বাইক লৈ ৰাতি ৰাতি আহে। আৰু আমাৰ ইয়াত তেতিয়া মানে কি হয়, আমাৰ ঠাকুৰ থানৰ পৰা চকিটিং যাবলৈ অকণমান সময় লাগে, ৰাস্তাটো বেয়া আছিলে, হয় নাই, এতিয়াহে পূৰা আৰু হাই মানে বাইপাছ হৈ গ'ল, আগতে নাছিলে, 2015 নাছিলে, তেতিয়া মানে একদম ৰাতি ৰাতি আহে আৰু ভয়ো লাগে, এনেকৈ ইমান ৰাতিখন ৰুমৰ তলত আছে, আকৌ মালিকে যদি গম পায় আকৌ মানে প্ৰব্লেম হ'ব, তেতিয়া আৰু একদম চৰি তৰি কৈ মই ময়ে তল পৰি দিওঁ আৰু, যা ভুল হওক নহওক মানে ময়ে তল পৰোঁ, আৰু তল পোৱাৰ পাছত চৰি তৰি কোৱাৰ পাছত আৰু ফোনটো ৰিচিভ কৰোঁ, আৰু ফোনটো ৰিচিভ কৰাৰ পাছত যায়গৈ ৰুমলৈ, তেনেকৈ আৰু সৰু সুৰা কাজিয়া হৈ থাকিলে, আৰু আমাৰ ৰিলেশ্যনটো বেছি দিন নগ'লেই, মানে বেছি বছৰ আমি ৱেইট কৰি নাথাকিলোৱে আৰু। তাৰপাছত মানে কি হ'ল, আমাৰ বিয়াখনলৈ আহোঁ, তেনেকৈ গ'ল মানে এনেকৈ ৰিলেশ্যনটো গৈ থাকিলে, তাৰপিছত কাজিয়া মানে মৰম ভালপোৱাৰ মাজৰে তেনেকৈ গৈ থাকিলে, এনেকৈ যোৱা 5-6 মাহমানৰ পাছত আৰু তেতিয়া মানে কি হ'ল, মই ফাইনেল ইয়েৰ হৈছোঁ আৰু, ফাইনেল ইয়েৰ পালোঁগৈ, ন কালি পূজা আহিব আৰু, পূজা দুৰ্গা পূজা চালোঁ, দুৰ্গা পূজা ডিব্ৰুগড়ত একেলগে চালোঁ, তাৰপিছত কালি পূজাত মই ক'লোঁ কি ঘৰলৈ যাম, তাৰপিছত ক'লে কি নালাগে ঘৰলৈ যাবলৈ, ইয়াতে চাবা বুলি ক'লে, তাৰপিছত আৰু মই কাপোৰ কানি পিন্ধি ঘৰলৈ যাবলৈ দুদিনৰ আগত ঘৰলৈ যাবলৈ ওলাইছিলোঁ, আমাৰ যে মই কৈ আছোঁ, আমাৰ জানে নকৈ দেখিছে, আমাৰ জানে পাহৰি থাকিলে, এতিয়া মই মনত পেলাই আছোঁ দেই। তাৰপাছত যেতিয়া ঘৰলৈ কাপোৰ কানি পেকিং কৰিছোঁ তেতিয়া ক'লে কি ঠিক আছে মই বোলে থৈ আহিমগৈ এনেকৈ বুলি ক'লে, গধূলি তুমি কাপোৰ কানি পেকিং কৰিবা মই থৈ আহিমগৈ বোলে এনেকৈ বুলি ক'লে। তাৰপাছত ইমানে বতাহ মাৰিছে এইফালে পোহৰটো বেছিকৈ আহি গৈছে, হয়নে, তাৰপিছত তেনেকৈ মনটো দুখো কৰি আছে যে মই আকৌ ঘৰলৈ
পেকিং কৰি মেলি আকৌ যাম, মানে আকৌ কিমান দিন আহিম, কাৰণ পৰীক্ষা চৰীক্ষা শেষ হোৱাৰ পাছত ঘৰতে থাকিম বুলি ক'লোঁ। তাৰপিছত গধূলিলৈ আৰু ঠিক কৰিছোঁ আৰু যাম, মানে পিছবেলা আৰু 2-3 বজাত আৰু বস্তু বাহিনী পেকিং কৰি মেলি কাপোৰ কানি। তাৰপিছত ক'লে কি, তুমি বোলে ঘৰলৈ যাব নালাগে আজি, মোলৈ আহি দিয়া, আজি মোৰ লগত যাওঁগৈ ব'লা বোলে, এনেকৈ কৈছে, তুমি ঘৰলৈ যাব নালাগে বোলে। আৰু মানে সৰু সুৰা কিছুমান কথা এনেকুৱা পতা হ'ল আৰু, সেইবোৰ ইমান মনত নাই আৰু, মানে বস্তুটো অকণমান মানে শ্বৰ্টকাট মাৰিছোঁ ন, মানে কেনেকৈ কেনেকৈ হ'ল বিয়াখনো, লাভ ষ্টৰিটো বেছি দীঘলীয়া নহ'ল, সেই 6-7 মাহতে মানে আমাৰ ৰিলেশ্যন থাকিলে, বেছি দীঘলীয়া মানে প্ৰেম নহ'ল। তাৰপিছত ক'লে, তাৰপিছত আৰু ময়ো বহুত ভাবিলোঁ আৰু দুখো লাগিছে, মানে ফুল চুল পেলাই মেলি। তাৰপিছত আৰু সেনেকেই নালাগে যাবলৈ বুলি ক'লে, তাৰপিছত আৰু বহুত মানে মানে ঘৰলৈও মনত পৰিছে, আকৌ এঠুৱা যাবলৈও বেয়া লাগিছে, সেনেকুৱা নিচিনা লাগিলে আৰু। তাৰপিছত আৰু লাষ্টত ডিচিশ্যন ল'লোঁ যে নেযাওঁগৈ আৰু, তোমাৰ লগতে যাওঁগৈ। তাৰপিছত তেনেকৈ কি কৰিলোঁ, যিখিনি কাপোৰ পেকিং হৈ আছিলে, যোনখন গাড়ীত থমগৈ বুলি কৈছিলে, সেইখন গাড়ীতে বস্তুখিনি ভৰালোঁ, ঘৰলৈ নগৈ ঘৰলৈ ফোন কৰি দিলোঁ। তেতিয়া মানে আমাৰ ঘৰলৈ অহা যোৱাটো আছিলে ন তোমাৰ, সেই 6 মাহমানতেই মানে আমাৰ ঘৰলৈ অহা যোৱা আছিলে, মই ঘৰত চিনাকি কৰাই দিলোঁ। আৰু প্লাছ মানে যেতিয়া ঘৰলৈ যাওঁ, যাবলৈ মন যায় তেতিয়া থ'বলৈও যায়, আনিবলৈও যায়, আৰু সেইটো কাৰণে মানে চিনাকি হৈ গ'ল। আৰু যেতিয়া মানে আহি দিলোঁ আৰু এখেতৰ লগত, তেতিয়া ঘৰলৈ ফোন কৰি দিছোঁ যে মই এনেকৈ তেনেকৈ নিপুণৰ লগত আহি দিলোঁ, ক'লৈ আহিলোঁ বুলি, ক'লৈ আহিলি বুলি সুধিছে। মই ক'লোঁ কি এনেকৈ তেনেকৈ নিপুণৰ লগত গুচি গ'লোঁ বিয়া হ'বলৈ বুলি, এনেকৈ বুলি ক'লোঁ আৰু। তাৰপিছত ফোন কৰিলোঁ, তাৰপিছত ঘৰৰ পৰা আৰু কি ক'ব, দুখ কৰিছে, তাৰপিছত কৈছে গৈছ যা ভালকৈ থাকিবি, এনেকৈ তেনেকৈ আৰু কান্দি কাটি আৰু, মানুহৰ আৰু এজনী ছোৱালী গুচি গ'লেতো চকু পানী ওলাবই আৰু সেইটো। তাৰপিছত নি পেনে এজন খুৰা ঘৰ থ'লে, সেই জেগাডোখৰ নাম কি আছিলে, অঁ সিং চাপৰি, ডিব্ৰুগড়ৰ যিসকল মোৰ ভিউৱাৰ্ছ হয় তেওঁলোকে চিনি পাবই সিং চাপৰি। সেই সিং চাপৰিত তেওঁ খুৰা এজন আছিলে, মানে ৰিলেশ্যনৰ নহয় এনেই আৰু চিনাকি খুৰা এজন আছিলে। সেই খুৰাজনৰ ঘৰত নিলে, নিয়াৰ পাছত খুৰাহঁতৰ ঘৰতে আমাক দুদিন থ'লে, মোক দুদিন থ'লে। তেতিয়া আৰু মানে দেৱালীও আহি আছে, মানে দেৱালী দুদিনৰ আগত আৰু, যেতিয়া ধনতেৰাছ দিনাখনে, তুমি ধনতেৰাছ দিনাখনে মোক আনিছিলা নেকি, কেলৈ দেৱালী দুদিনৰ আগত যে ধনতেৰাছ নহয় জানো, অঁ ভাল ধনতেৰাছৰ গিফ্ট এটা লৈ আহিলে ঘৰ, একেবাৰে লক্ষ্মীয়ে লৈ আহিলে। তাৰপিছত সেই খুৰাজত দুদিন থাকিলোঁ, তাৰপিছত এখেতৰ ঘৰত খবৰ দিলে, এটা ঘৰ মানে আমাৰ মানে শাহুমাহঁতেও মানে অকণমান দুখ কৰিছে, তথাপিও আনিবলৈ ৰাজি হ'ল, কিন্তু অকণমান দেউতাই অকণমান ঘৰখনত হেৰি কৰিছিলে নেকি, মানে খং কৰিছে, যিমান হ'লেও ডাঙৰ এজন মোৰ দাদা, তেতিয়া প্ৰথম বিয়া পতা নাই, তাতে মানে সৰু বাও বিয়া হোৱা নাই, তো একেবাৰে সৰুজনে লৈ আহিলে, সেইটো কাৰণে অকণমান খঙো কৰিছে, দুখো কৰিছে। সেইখন বুজোৱা মেলা কৰোঁতে দুদিন গ'ল, দুদিন যোৱাৰ পাছত তেতিয়া আৰু দাদাহঁতি গোটেই একদম দুখন গাড়ী একদম আমাক আনিবলৈ গৈছে আৰু। তাৰপিছত কেইবাখনো আহিছে, মানে দুখন, এখনত মানে ছোৱালী নিব, এখনত মানে হেৰি ল'ৰা নিব, মানে ভাগ ভাগ। তাৰপিছত মানে এগালমান আৰু, সেইটো দেৱালী পূৰা বোম ফুটাইছে আৰু একদম, মানে ঘৰততো আৰু গোটেই লাইটিং হৈয়ে আছে, তাতে আৰু এনেকুৱা এটা আৰু মানে ফূৰ্তি, মানে ৰাতিয়ে পাৰ্টি হৈ গৈছে আৰু, ৰাতি একদম হাঁহ কুকুৰা চব মৰামৰি কৰিছে। তাৰপিছত মানে ল'ৰা ঘৰত আৰু, তাৰপিছত সেই খুৰাজনৰ ঘৰ পৰাই মানে বা এজনী গৈছিলে, আৰু আপোনালোকে ভিডিঅ' দেখিছে চাহিষ্ঠা বুলি কয় তাই গৈছিলে, আৰু কোনোবা কোনোবা ভণ্টি দুজনীমান গৈছিলে, সিহঁতেও মেখেলা চাদৰ লৈ মেলি একদম আৰু মোক পিন্ধাই মেলি ধুনীয়াকৈ, যেনেকৈ কইনা আনে আৰু তেনেকৈ লৈ আহিছে। এখন গাড়ীত মই আহিছোঁ, এখন গাড়ীত ভৰিও লাগিছে, প্ৰথম এখন ঘৰত মানে ভৰি দিমগৈ, মানে আগতে বিয়া হোৱা আগত মানে ঘৰখনলৈ আহিছোঁ ন মই, যেতিয়া ভাচান হৈছিলে যে দুৰ্গা পূজাৰ ভাচান চাবলৈ আহোঁতে, সৰু বাৰু কেলকাতাৰ পৰা আছিলেহি, তেতিয়া চিনাকি মানে ঘৰখনত আহিছোঁ, অহা যোৱাটো আছিলে। আৰু বিয়া হোৱা আগতো আমাৰ ডাঙৰ বা যি তিনিচুকীয়াত বিয়া হৈছে, সেই বাহঁতৰ ঘৰলৈও মই বিয়া হোৱা আগত মানে অহা যোৱাটো আছিলে, চিনাকি হৈছিলোঁ, চিনাকি কৰাই দিছিলে, মানে মানে ইঘৰ সিঘৰ জনাজাত হৈছিলে আৰু ন, আৰু তো এনেকৈ হৈ গ'ল আৰু বিয়াখন। তেতিয়াই নিয়ম কানুনবোৰ কৰিলে, সেই দেৱালী দিনাখনে নিয়ম কানুনবোৰ কৰিলে আৰু, কৰাৰ পাছত আৰু সিমানেই আৰু আমাৰ লাভ ষ্টৰী। লাভ ষ্টৰীটো চুটি, ছমহীয়া লাভ ষ্টৰী,
ছমাহে ভাল পালোঁ, ছমাহতে ছমাহৰ পাছতে আমাৰ সংসাৰখন আগবাঢ়িলে আৰু এতিয়া বৰ্তমান ছবছৰ কমপ্লিট হ'ল আৰু আঢ়ৈ বছৰ তিনি আমাৰ আঢ়ৈ বছৰ নে তিনি বছৰ কমপ্লিট হ'ল, মানে দুবছৰ কমপ্লিট হোৱাৰ পাছত আঢ়ৈ বছৰত আমাৰ কুশাল বেটা সি আহিলে লাইফত আৰু ইমানেই এতিয়া সংসাৰখন গৈ আছে, মানে মৰমৰ মাজেৰে কাজিয়াৰ মাজেৰে তৰ্কাতৰ্কিৰ মাজেৰে হৈ থাকে। কিন্তু আমাৰ এখেতক আজি ৰাতিপুৱাৰ পৰা ৰিকুৱেষ্ট কৰি আছোঁ যে আমি লাভ ষ্টৰীটো আজি কম, আজি লাভ ষ্টৰীটো মোৰ ৰিকুৱেষ্ট আহিছিলে তুমি গম পোৱানে, 7 মাহ 8 মাহৰ আগত যেতিয়া মোৰ মনিটাইজেশ্যন হোৱাই নাই তেতিয়াৰপৰা মোৰ লাভ ষ্টৰীটো মোৰ ৰিকুৱেষ্ট কৰি আছিলে, কিন্তু সেই আজি গম পোৱা গ'ল। আৰু মানে লাভ ষ্টৰীটো কি হ'ল, আমাৰ শ্বৰ্টকাটকৈ ক'লোঁ, দীঘলীয়া কৰিবলৈ গ'লে আপোনাৰ এঘণ্টা দুঘণ্টা পাৰ হৈ যাব, মানে আপোনালোকেও আমনি লাগিব, মানে সেনেকুৱা হয়, কাৰণ প্ৰত্যেকৰে লাভ ষ্টৰীটো ক'বলৈ দিয়ে মানে সম্পূৰ্ণকৈ ক'বলৈ হ'লেও চবৰে মনত নাথাকে, মোৰো তেনেকৈ আজি ছবছৰ হৈ গ'ল, বিয়া হোৱাই ছবছৰ হ'ল আৰু লাভ ষ্টৰীটোতো তেতিয়ালৈকে ক'ত মনত থাকিব। যিখিনি হৈছিলে ঘটনা সেইখিনিয়ে ক'লোঁ, কেনেকৈ চিনাকি হ'ল আৰু কেনেকৈ আমাৰ বিয়াখন হ'ল সেইখিনিও লগতে কৈ দিলোঁ আৰু, বেলেগকৈ আৰু ভিডিঅ' বনাবলৈ নাই, আজি ভিডিঅ'টোতে কৈ দিলোঁ। তাৰপিছত আৰু সেয়াই আৰু, এয়া দেখিছেই আমাৰ ভিনদেউ, আৰু আগতে এইটো চেহেৰা নাছিলে, আগতে অকণমান হেণ্ডছম আছিলে, একদম বডি বিল্ডিং, মানে তেতিয়া আৰু তুমি কি আছিলা, বডি বিল্ডিং পাৱাৰ লিফ্টিং নেকি, অঁ তেতিয়া ডিব্ৰুগড়ত, আৰু তেতিয়া একদম পুৰা হেণ্ডছম আৰু, আৰু তেতিয়া মাজে মাজে মানে এনেকুৱা হৈছিলে যেতিয়া প্ৰাক্সিন এৱাৰ্ড হৈছিলে ডিব্ৰুগড়ত, তেতিয়া কোন আহিছিলে প্ৰাক্সিন এৱাৰ্ডত, নেহা ধুপিয়া আহিছিলে মুম্বাইৰ পৰা আৰু কোনোবা আহিছিলে, গুলচন গাব আহিছিলে, আৰু তেতিয়া একদম কি হ'ল 500 টকীয়া টিকেট, আৰু আমি হোষ্টেলৰ ছোৱালীখিনিয়ে 500 টকীয়াটো টিকেট কাটিব নোৱাৰোঁ, চবতকৈ লোৱেষ্ট মানে 500 টকীয়া আৰু, ভি আই পিখিনিতো ক'বই নালাগে আৰু। তাৰপিছত টিকেট নাই পোৱা, তাৰপিছত গোটেই ইমানেই চাবলৈ মন গৈছে মানে প্ৰগ্ৰেমটো, অংগৰাগ মহন্তৰ প্ৰগ্ৰেম আছে, জুবিনৰ প্ৰগ্ৰেম আছে, একদম গোটেইখিনি চাবলৈ লগৰখিনি আহে, তেতিয়া আৰু এওঁ মানে সেই কমিটিৰ মানে লগত জড়িত আছিলে, হয় নাই, অঁ দাদা এজন, অঁ সেই দাদাজনৰে মানে অৰ্গেনাইজ কৰিছিলে, তো সেই দাদাজনৰ লগতে আছিলে, তেতিয়া মানে কি হ'ল, অঁ তেওঁ প্ৰেচিডেণ্ট আছিলে, অঁ তো মানে কি হ'ল, মানে মই কণ্টেক্ট কৰিলোঁ যে আমাৰ এনেকৈ চাবলৈ মন গৈছে আৰু মোৰ লগত যাব 4-5 জনীমান ছোৱালী, তো সেইটো কাৰণে ক'লে কি আহা, তাৰপিছত আৰু টিকেট নাই, গৈ আছোঁ আৰু থুটমুখ চেলেকি গৈছোঁ গেটৰ ওচৰত গৈ ৰখি আছোঁ, তাৰপিছত এওঁ ফোন কৰি মাতিলোঁ যে আমি আহি পালোহি, তাৰপিছত আৰু ধুনীয়াকৈ একদম আমাৰ টিকেট নাই একদম সোমাবলৈ দিলে আৰু, সোমাই মেলি আৰু ধুনীয়াকৈ সেনেকৈ আৰু বহুতখিনি মানে হেল্প কৰ, মানে হেল্প মানে কি আৰু বহুতখিনি মানে তেনেকুৱা আৰু মানে চান্স পেট ডান্স মাৰিছিলোঁ তেতিয়া, আৰু মানে কি হয় কয় নহয়, ভাল পোৱাৰ মাজত মানে কি হয়, মানে তুমি কি বুলি ভাবা যে ভালপোৱাৰ মাজত অকল মানে এইটোৱে যে কিবা এটা যে মানে ফেচিলিটি পাম বা কিবা এটা বস্তু পাম বুলি, সেইটো আচলতে নহয় ন, মৰমত যিটো দিয়াটো বাৰু বেলেগ কথা, মানে কিছুমানে মানে এটা ভালপোৱা এটা খেল কৰি পেলালে, আৰু আমাৰ ভালপোৱাটো অকল যে দীঘলীয়া যে হ'ব 5 বছৰ 10 বছৰ ভাল পালেই যে ভালপোৱা সেইটো নহয়, মানুহৰ খন্তেকতে দেখিলেও ভালপোৱা হৈ যায় আৰু কেতিয়াবা সেই ভালপোৱাটো মানে চুটি হয়, দীঘলীয়া নহ'বও পাৰে, আৰু আমাৰ ভালপোৱাটো হৈছিলে আমি ডাইৰেক্ট এখন সংসাৰ কৰিম বুলি আমি ডিচিশ্যন লৈছিলোঁ, হয়নে, যে আমি এই ভাল পাই মেলি এইখন মানে লিলিমাই কৰি থকা সেইটো মানে ভবা নাছিলোঁ, ডাইৰেক্ট এখন সংসাৰ কৰিম বুলি আমি ভাবিছিলোঁ, আৰু এওঁ মানে বিয়া হোৱা উপযুক্ত মানে বিয়া পতাৰ উপযুক্ত বয়স হৈছিলে, মোৰ হৈছিলে আৰু অলপ নোহোৱা নহয়, ডিগ্ৰী পঢ়ি আছিলোঁ যেতিয়া হৈছে আৰু, আজিকালি সৰুতে সৰুতে বিয়া হৈ লয়, তো মানে কি হ'ল সেইটো কাৰণে মানে ঘৰলৈ নিলোঁ যেতিয়াও মানে ঘৰ মানুহখিনিয়ে মানে কোনো বেয়া পোৱা নাছিলে, ধুনীয়াকৈ আদৰ সাদৰ কৰি একচেপ্ট কৰিছিলে, ভাত পানী খুৱাইও আহিছিলে, আৰু ময়ো আহিছিলোঁ এওঁ ঘৰলৈ, তেতিয়া ধুনীয়াকৈ মা চবৰ লগতে চিনাকি হ'লোঁ, বাহঁতৰ লগত, দাদাৰ লগতো চিনাকি হৈছিলোঁ ন, মই দাদাৰ লগতো চিনাকি হৈছিলোঁ, তেনেকৈ আৰু এয়াই আৰু আমাৰ, কি ক'বা আৰু এতিয়া, তুমিতো পাহৰিলা, মই মনত পেলাই দিলোঁ, আজি কথাখিনি মানে শুনি পেনে তোমাৰ কেনেকুৱা ফিলিংছ হৈছে কোৱাচোন, ভাল লাগিছে, মানে মনত পেলাই দিলোঁ যে, মনত পেলাই ভাল লাগিছে, ক'বলৈ ভাষা নাই, ভাল লাগিছে, তেতিয়াহ'লে আজি মই কথাখিনি মনত পেলাই দেখি মোক কিবা স্পেচিয়েল কিবা গিফ্ট চিফ্ট দিবা নেকি, স্পেচিয়েল গিফ্ট কি দিম বাৰু, কি লাগিব,
ভেলেণ্টাইন ডে নিদিলে, ভেলেণ্টাইন ডে সেইদিনাখন নিজৰ কামত ব্যস্ত হৈ থাকিলে আৰু মোকতো নিদিলে। ভাবিলোঁ কি ভেলেণ্টাইন ডে দিনাখন আমি লাভ ষ্টৰিটো ক'ম বুলি, কিন্তু ৰাতিপুৱা 5টাতে ওলাই গুচি গ'ল, ৰাতি 7টা বজাত আহিছে কামৰ পৰা। তো আজি ফাইনেলি কৈ দিলোঁ আৰু এইটো আমাৰ কুচাল আহিছে লাহেকৈ। এইটো আমাৰ গিফ্ট, এইটো গড গিফ্ট, এইটো আমি যেনেকৈ বিচাৰিলোঁ তেনেকৈ আমি বেটাক পালোঁ, ভগৱানে তেনেকৈ দিলে, একো মানে বিপদ বিঘিনি নোহোৱাকৈ। তো এয়াই আছিলে আমাৰ আজি লাভ ষ্টৰী। বহুত কষ্ট কৰি ভিনদোক কেমেৰাৰ আগলৈ আনিলোঁ। যদি আমাৰ লাভ ষ্টৰীটো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰি নিশ্চয় জনাব যে আমাৰ লাভ ষ্টৰীটো কেনেকুৱা লাগিলে, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব। যিসকল নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু লাইক কৰিব, কমেণ্ট কৰিব, বাছ ইমানেই আৰু কি ক'ম। আকৌ এটা নতুন ভিডিঅ'ত পুনৰ লগ পাম, ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আৰু কেতিয়াবা কেতিয়াবা ভিনদো কেমেৰাৰ আগত আহে, কেতিয়াবা নাহে, আৰু যিখিনি কৰোঁ অকলেই কৰোঁ, আপোনালোকে মৰম দি যাব, ছাপোৰ্ট কৰি যাব, আগবাঢ়ি যাবলৈ। আৰু এয়াই আছিলে আজি লাভ ষ্টৰী। আজি ভিডিঅ'ৰ পৰা বিদায় দিছোঁ, আকৌ এটা নতুন ভিডিঅ'ত পুনৰ লগ পাম। তেতিয়াহ'লে সকলোৱে বাই বাই কৈ দিয়া, বাই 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 বাই।